Go! Puna ek goal. Abulki Das, Rinku Das, Pato Das, Levasis Das. Next খেলা দাসি টিকেট আজি মূল এম্পায়ারতে পালন করিব আর তেখেতক আমি আরমনিতে এখন আজি টিয়ক থানার অন্তর্গত টিয়ক হাই স্কুলৰ পঠাৰত আমাৰ ফ্রেন্ডলি ক্রিকেট ম্যাচ এখন পতা হৈছে জুৰহাট আৰক্ষী ভার্সেস ভিডিপি টিয়ক ভিডিপিৰ লগত গতিকে এনে ধৰণে আমি বিচাৰো যে অঞ্চলটোত উৎসাহ জাগক এনে ধৰণৰ খেল প্ৰীতিমূলক পাতি পেলায় আৰু ইয়াৰ লগতে সকলো যোৰহাটবাসীকো জনাম যে যদি এনে ধৰণৰ আমি কাৰ্যসূচী আগতে লওঁ আমাক যাতে সহযোগ জনায় অকল পুলিচৰ আৰক্ষীৰ বুলিয়েই নহয় ৰাইজৰো উৎসাহ বাঢ়ে আৰু এটা পুলিচ পাব্লিক ৰিলেশ্যনশ্বিপৰো আমাৰ ভাল হৈ গঢ়িব Abulki Das, Rinku Das, Pato Das, Levasis Das. Next খেলা দাসি টিকেট আজি মূল এম্পায়ারতে পালন করিব আর তেখেতক আমি আরমনিতে এখন আজি টিয়ক থানার অন্তর্গত টিয়ক হাই স্কুলৰ পঠাৰত আমাৰ ফ্রেন্ডলি ক্রিকেট ম্যাচ এখন পতা হৈছে জুৰহাট আৰক্ষী ভার্সেস ভিডিপি টিয়ক ভিডিপিৰ লগত গতিকে এনে ধৰণে আমি বিচাৰো যে অঞ্চলটোত উৎসাহ জাগক এনে ধৰণৰ খেল প্ৰীতিমূলক পাতি পেলায় আৰু ইয়াৰ লগতে সকলো যোৰহাটবাসীকো জনাম যে যদি এনে ধৰণৰ আমি কাৰ্যসূচী আগতে লওঁ আমাক যাতে সহযোগ জনায় অকল পুলিচৰ আৰক্ষীৰ বুলিয়েই নহয় ৰাইজৰো উৎসাহ বাঢ়ে আৰু এটা পুলিচ পাব্লিক ৰিলেশ্যনশ্বিপৰো আমাৰ ভাল হৈ গঢ়িব Abulki Das, Rinku Das, Pato Das, Levasis Das. Next খেলা দাসি টিকেট আজি মূল এম্পায়ারতে পালন করিব আর তেখেতক আমি আরমনিতে এখন আজি টিয়ক থানার অন্তর্গত টিয়ক হাই স্কুলৰ পঠাৰত আমাৰ ফ্রেন্ডলি ক্রিকেট ম্যাচ এখন পতা হৈছে জুৰহাট আৰক্ষী ভার্সেস ভিডিপি টিয়ক ভিডিপিৰ লগত গতিকে এনে ধৰণে আমি বিচাৰো যে অঞ্চলটোত উৎসাহ জাগক এনে ধৰণৰ খেল প্ৰীতিমূলক পাতি পেলায় আৰু ইয়াৰ লগতে সকলো যোৰহাটবাসীকো জনাম যে যদি এনে ধৰণৰ আমি কাৰ্যসূচী আগতে লওঁ আমাক যাতে সহযোগ জনায় অকল পুলিচৰ আৰক্ষীৰ বুলিয়েই নহয় ৰাইজৰো উৎসাহ বাঢ়ে আৰু এটা পুলিচ পাব্লিক ৰিলেশ্যনশ্বিপৰো আমাৰ ভাল হৈ গঢ়িব